চন্দ্ৰ ভগৱানৰ নাভিৰ পৰা ব্ৰহ্মাৰ সৃষ্টি। মৈতে অৱদতি শুনা কৌৰৱ নন্দন জগত সংহাৰ কৰি প্ৰভু নাৰায়ণ জীৱ কহুদৰে ধৰি যুগনি দাসলে অনন্ত হৈজাত যেবে পুৱা কৌতু হলে তেবে ইটো তিনি লোক জলে বিয়াপিল হাজাৰে যুগ তাতে আচাকি পামহিল পুনু সৃষ্টি কজে ভগৱন্তে মন দিলা এতিক্ষণে নাভিহন্তে পদ্ম বাজ ভৈলা ঐ ৰামে পৰম শ্ৰীমন্ত পদ্ম দেখি বিপৰীত যেহে নকয় খাতে সূৰ্য হৈলন্ত দিত তাহাৰ কাটিয়ে জল প্ৰকাশ কৰয় পাছে সেহি পদ্মে জন্মি লন্ত বিধিতয় কণিকাত বসি শান্ত অচকিত হুয় প্ৰলয়ৰ বায়ু হেপদ মোকে কম্পাবয় নাজানিয়া স্থিতি মনে বিতৰ্কিবে লৈলা মই জাত আচইটো কৈত জাত ভৈলা জল মাজে দেখো ইটো পদ্ম এক চৰ জানো আৰু তলে আছে আধাৰ সুন্দৰ এহি বুলি পদ্ম নালে সখী প্ৰজাপতি সতে কবৎসৰ বিশ্বাস ৰিলাব ভীতি নাপায় তাৰ অন্তত দুনাই উঠিয়া কিলন্ত পদ্মৰ ওপৰে বহি বিস্ময় গুণন্ত ৰামে কেতুক্ষণে তপ তপ শুনিলা বচন গামোচানি তেতিক্ষণে চাইলা ৰংগ মন সেহি বেলা সৃষ্টি কৰ কৃষ্ণৰ কৃপাত চাৰি দিশে চাৰি মুখ লভিলা সাক্ষাৎ ৰামে পাছে সাৱধান হৈয়া বায়ু নিৰোধ হৈয়া হাজাৰ বছৰ তপ আছিল কৃষ্ণ তেবে বিধি হৃদয়ত ঈশ্বৰক পাইলা চকু মেলি বাহিৰত সাক্ষাৎ দেখিলা বুলি সন্ত দুখ চাহি লন্ত দৃষ্টি ভৰি ৰূপ কব নাই তুমি শুনা মন কৰি পদ্মৰ মিনাল সৰ্ব অন
অনন্ত আসন প্ৰাণ কুলে বকিয়া সন্ত নাৰায়ণ মৰকত শিলাময় পৰ্বতৰ কান্তি যিনি শ্যাম শৰীৰ প্ৰকাশ কৰে আতি সন্ধ্যাৰ মেঘৰ ছায়া যিনি পৰ কাষ প্ৰভুৰ শৰীৰে দেৱ